हेलो माय डियर फ्रेंड्स, आई वेलकम ऑल ऑफ यू टू माय यूट्यूब चैनल नूरुल आलम नाजिम। आज हम ये वीडियो टीम डायरेक्टर ऑफ हेल्थ सर्विस एग्जामिनेशन 2022 बारे केटीमान दरकारी प्रिपरेशन अपना लगभग शेयर करूँ। प्रिपरेशन सम्पर्क यूटी वीडियो डायरेक्टर ऑफ हेल्थ सर्विस एग्जामिनेशन अपना इतना इजी ट्रिक गम पा। আপনাৰ ভিডিওটি সম্পূৰ্ণকৈ চাব বুলি আশা থাকিল আৰু আপোনালোকলৈ এটাই অনুৰোধ, যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটি চাই আছে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিলে পৰৱৰ্তী সময়ত মই যিমান ভিডিঅ' আপলোড কৰিম তাৰ ন'টিফিকেশ্যন পাম। আহকচোন বাৰু বিষয়বস্তু সম্পৰ্কে জানি লওক। প্ৰথম প্ৰশ্ন দি আছে, হি ৰাইটছ এ লেটাৰ ডেচ এ পেন, তেওঁ কলমেৰে এটা চিঠি লিখে। যিহেতু এই কলমৰ বুজাবৰ কাৰণে আমি কি কৰিছোঁ, এতিয়া প্ৰিপাৰেশ্যন ব্যৱহাৰ কৰিম। গতিকে ইয়াত আমাৰ কি হ'ব, উইথ হ'ব, যিহেতু আমি যিটো ইনষ্ট্ৰুমেণ্ট বা যিটো ৱেপনৰ সহায় লৈছোঁ, আৰু যদি ডয়াৰ হ'লহেঁতেন তেন্তে আমি এতিয়া বাই লিখিলোহেঁতেন। গতিকে আমাৰ এতিয়া কি হ'ব, হি ৰাইটছ এ লেটাৰ উইথ এ পেন। ছেকেণ্ড কুৱেশ্যন, পে এটেনশ্যন ডেট ডেচ হোৱাট আই চে, এটেনশ্যনৰ পিছত কি হ'ব, কেৱল মাত্ৰ টু হয়, পে এটেনশ্যন টু হোৱাট আই চে, মই যি কৈছোঁ তাত মনোযোগ দিবা, এই অর্থ বুঝাবর কারণে বাক্যটি ব্যবহার করা হয়। পরবর্তী প্রশ্ন, হি ইজ ওয়েটিং, যেটা রিজন বুঝায় কারণ বুঝায় তেতিয়া কি হয়, ফর হয়, হি ইজ ওয়েটিং ফর এ বাস, তেও এটা বাসের কারণে রয়ে আছে বা অপেক্ষা করে আছে, এই অর্থত বাক্যটি লিখা হয়। গতিকে তোমার কি হব, হি ইজ ওয়েটিং ফর এ বাস। কোয়েশ্চেন নম্বর ফোর, বোথ দ্য টুইনস ডিফার ড্যাশ ইচ আদার, চাওক ডিফাৰৰ পিছত কি হয়, কেৱল মাত্ৰ এটাই প্ৰিপাৰেশ্যন হয়, ডিফাৰ ফ্ৰম, সেই যমচন্তালী এটা আনটোৰ পৰা পৃথক, সেই অৰ্থ বুজাবৰ কাৰণে বাক্য ব্যৱহাৰ কৰা হৈছে। ইয়াতে মনত ৰাখিব, ডিফাৰ শব্দৰ পিছত কেৱল ডিফাৰ বা ডিফাৰেঞ্চিয়েট শব্দৰ পিছত কেৱল কি হয়, টু হয়, চৰি ফ্ৰম হয়, বোথ দ্য টুইনছ ডিফাৰ ফ্ৰম ইচ আদাৰ। কুৱেশ্যন নম্বৰ ফাইভ, আই এম এফ্ৰেইড ডেচ স্নেক্স, এফ্ৰেইডৰ পিছত কেৱল মাত্ৰ এইটো ফিক্সড প্ৰিপাৰেশ্যন হয়, এফ্ৰেইড অফ হয়, যেনেকৈ গিল্ট অফ, জি ইউ আই এল টি, গিল্টৰ পিছত অফ হয়, শিয়'ৰ অফ আমি কওঁ নহয়, হি ইজ শিয়'ৰ ডেচ পাছ, গতিকে শিয়'ৰ অফ হ'ব, এইটো কি হ'ল, অফ, ইয়াত আমাৰ কি আছে, গিল্ট অফ, গতিকে ইয়াতে আমাৰ যিটো বাক্য দি আছে এফ্ৰেইড, এফ্ৰেইডৰ পিছতে কেৱল অফ হয়, ফিক্সড হয়, অন্য কোনো প্ৰিপাৰেশ্যন ইয়াত নহয়। কুৱেশ্যন নম্বৰ ছিক্স, হি ৱেণ্ট টু দেলহি ডেচ ট্ৰেইন, যেতিয়া কিবা বাহনক বুজাইছে গতিকে কি বুজাব, ইয়াতে হি ৱেণ্ট টু দেলহি বাই ট্ৰেইন, এতিয়া খোজকঢ়া বুজালে অন ফুট হ'ব, যদি ক'ৰবাত খোজকাঢ়ি যাব বুজাইছে, যেনেকৈ হি ৱেণ্ট টু দেলহি ডেচ ফুট, তেতিয়া অন হ'লহেঁতেন, কিন্তু যিহেতু এতিয়া বাহন বুজাইছে, ভেহিকেল বুজাইছে, গতিকে এতিয়া কি হ'ব, বাই হ'ব। পৰৱৰ্তী প্ৰশ্ন, এন অনেষ্ট মেন অলৱেজ এভইডছ ডেচ ইজ প্ৰমিজেচ, ইয়াত এটা ফিক্সড প্ৰিপাৰেশ্যন হয়, এভইডৰ লগত কেৱল মাত্ৰ কি হয়, বাই হয়, মানি চলা অৰ্থত বুজায়, অবে অৰ্থত বুজায়, গতিকে এন অনেষ্ট মেন অলৱেজ এভইডছ বাই হিজ প্ৰমিজেচ, অপশ্যন ডি শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ এইট, দ্য ফ্ৰগ জাম্পড ডেচ দ্য ৱাল, বাহিৰৰ পৰা যেতিয়া ভিতৰলৈ কিবা প্ৰৱেশ কৰা বুজায় তেতিয়া ইনটো হয়, ইয়াতে অৰ্থটো আছিল যে ভেকুলীয়ে কুঁৱাৰ ভিতৰলৈ জাম্প কৰিছিল, গতিকে ইয়াতে কি হ'ব, ইনটো হ'ব। পৰৱৰ্তী কুৱেশ্যন নাইন, কুৱেশ্যন নম্বৰ নাইন, হি ৱাজ এডমিটেড ডেচ দ্য হস্পিটেল, এডমিটেডৰ লগত কেৱল কি হ'ব, টু হয়, ইউ ৱাজ এডমিটেড টু দ্য হস্পিটেল, তেওঁ হস্পিটেললৈ হস্পিটেলত ভৰ্তি কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্ন, মাই ফ্ৰেণ্ড ডিলচ ডেচ টি, মোৰ বন্ধুৰ চাহৰ ব্যৱসায় আছে, যেতিয়া ব্যৱসায় বুজায় তেতিয়া কি হয়, ডিল ইন বুজায়, এতিয়া মাই ফ্ৰেণ্ড ডিলচ ডেচ কম্পিউটাৰ, মাই ফ্ৰেণ্ড ডিলচ ডেচ গ্ৰচাৰী, যি লিখা হয়, যেতিয়া বিজনেছ বুজাব তেতিয়া কি হয়, ডিল ইন বুজায়। পৰৱৰ্তী প্ৰশ্ন,
হি গট সাকসেস ডিউ ড্যাশ হার্ড ওয়ার্ক। ইয়ারও ফিক্সড প্রিপারেশন, ডিউ শব্দের পিছত কি হব? টু হব। তেওঁ সফলতা পাইছিল কঠোর পরিশ্রমের বলত, সেই অর্থ বুঝাইছে ডিউ টু হার্ড ওয়ার্ক। যেন একর্ডিংয়ের পিছত কি হয়? টু হয়। ইনস্টিটিউটের পিছত অফ হয়। তেনেকে ডিউ শব্দের পিছত কি হব? টু। ডিউ টু মানে কারণে বা ভাবে বা বলত। অপশন বি শুদ্ধ উত্তর। কোয়েশ্চন নম্বর 12, চিলড্রেন আর ফন্ড ড্যাশ সুইটস। ফন্ড শব্দের পিছত ফিক্সড, ফন্ড হওয়ার শব্দের পিছত কি হয়? অফ। শৌখিন বা সেই বস্তুটো তেওঁলোকে অভিরুচি আছে, গতিকে চিলড্রেন আর ফন্ড অফ সুইটস লিখে যাব। আমি কারবাক লিখিব পারো, আই এম হি ইজ ফন্ড অফ মিউজিক, সেই অর্থ। কোয়েশ্চন নম্বর 13, রশ্মি ইজ জুনিয়র ড্যাশ মি। এই জুনিয়র শব্দের পিছত এনেই তুলনা বুঝালে কি হয়? দেন হয়। ইয়াতে বুঝাইছে রশ্মি মোতকৈ কি হয়? কনিষ্ঠ হয়, জুনিয়র হয়। এনেই সাধারণ অসমীয়া অর্থ ফলে বা দেন হব লাগিছিল, কিন্তু মনত রাখিব যে জুনিয়র যিটো শব্দৰ পিছফালে অৰ আছে, সিনিয়ৰ ইয়াতো কি আছে, অৰ আছে, বা সুপেৰিয়ৰ, ইনফেৰিয়ৰ আৰু প্ৰিয়ৰ, এই পাঁচটা শব্দৰ পিছত কেৱল মাত্ৰ কি হয়? টু হ'ব। জুনিয়ৰ, সিনিয়ৰ, ইনফেৰিয়ৰ, সুপেৰিয়ৰ আৰু প্ৰিয়ৰ, ইয়াত তুলনা বুজালেও আমি সিনিয়ৰ পিছত কেতিয়াও দেন ব্যৱহাৰ নকৰোঁ। কুৱেশ্চন নম্বৰ 14, সি ইজ নট ইণ্টাৰেষ্টেড ড্যাশ হাৰ মি ষ্টাডিজ। ইণ্টাৰেষ্টেড শব্দৰ পিছত কেৱল কি হয়? ইন প্ৰিপাৰেশ্যন হয়। সি ইজ নট ইণ্টাৰেষ্টেড ইন হাৰ ষ্টাডিজ। কুৱেশ্চন নম্বৰ 15, হি ইজ গুড ড্যাশ ফিজিক্স। ছাবজেক্টৰ আগত কেৱল মাত্ৰ কি হয়? এড হয়। ইয়াতে যদি মই লিখিছোঁ হি ইজ গুড ড্যাশ মেথমেটিক্স, এড হ'ব। হি ইজ গুড ড্যাশ ইংলিছ, সি ইজ গুড ড্যাশ ছ'চিয়েল ছায়েন্স, গতিকে ইয়াতে কি হ'ব? কেৱল মাত্ৰ আমাৰ এক প্ৰিপাৰেশ্যনটো হ'ব। পৰৱৰ্তী প্ৰশ্ন, হি ট্ৰাইড টু প্ৰিভেণ্ট মি ড্যাশ ডুইং দিছ। হি ট্ৰাইড টু প্ৰিভেণ্ট মি ফ্ৰম, প্ৰিভেণ্টৰ পিছত কি হয়? ফ্ৰম প্ৰিপাৰেশ্যন ফিক্সড হয়, প্ৰিভেণ্টেড ফ্ৰম বা প্ৰিভেণ্ট ফ্ৰম, গতিকে ইয়াত আমাৰ কি হ'ব? অপশ্যন বি, হি ট্ৰাইড টু প্ৰিভেণ্ট মি ফ্ৰম ডুইং দিছ, সেইটো হ'ব। কুৱেশ্যন নম্বৰ 17, দ্য প্লট অফ লেণ্ড ৱাজ ডিভাইডেড ড্যাছ দ্য টু ছিষ্টাৰ্ছ। মাটিডোখৰ দুজনী ভনীয়েকৰ মাজত ভগাই দিয়া হৈছিল। ইয়াতে চাব যে এটা কনফিউজিং আমাৰ কেতিয়াবা হয়, যেতিয়া দুজনৰ মাজত বুজায় তেতিয়া কি হয়, সদায় বিটুইন হয়। কিবা এটা বস্তু যদি দুজনক ভগাব, দুজনতকৈ যেতিয়া বেছি হ'ব, মৰ দেন টু, এমং দ্য চিলড্ৰেন, এমং দ্য ষ্টুডেণ্টছ, তেতিয়া কি হ'ব? এমং হ'ব। মোৰ দেন টু হ'লে এমং, আৰু দুজনৰ মাজত যেতিয়া বুজাব, দুটা বস্তু বা দুটা দুজনৰ মাজত, তেতিয়া কি হয়? বিটুইন হয়। যেনেকৈ আমি যদি কওঁ ছানডে ইজ বিটুইন মানডে এণ্ড ছেটাৰডে, ৰবিবাৰ শনিবাৰ আৰু সোমবাৰৰ মাজত আছে, দুটাৰ মাজত বুজাব লাগিব। পৰৱৰ্তী কুৱেশ্যন, উই শুড নট বোষ্ট ড্যাশ আৱাৰ ৱেলথ। আমি আমাৰ সম্পদক লৈ অহংকাৰ কৰা অনুচিত। বোষ্ট, প্ৰাউড, এই দুটা শব্দৰ পিছত কেৱল মাত্ৰ কি হয়? অফ হয়। বোষ্ট শব্দৰ পিছত ফিক্সড প্ৰিপাৰেশ্যন হয়, বোষ্ট অফ, প্ৰাউড অফ, যেনেকৈ উই আৰ প্ৰাউড অফ আৱাৰ কাণ্ট্ৰি, আমি আমাৰ দেশক লৈ গৌৰৱবোধ কৰোঁ। গতিকে 18 নম্বৰ কি আছিল? উই শুড নট বোষ্ট অফ আৱাৰ ৱেলথ, আমি আমাৰ সম্পদ লৈ বা সম্পদক লৈ অহংকাৰ কৰা অনুচিত। কুৱেশ্চন নম্বৰ 19, হি পেইড দ্য বিল ড্যাশ এ ক্রেডিট কার্ড। ইয়াতে কি হব? তেওঁ ক্রেডিট কার্ডের জড়িয়ে বিল পরিশোধ করেছিল, শুদ্ধ উত্তরটি হব উইথ। পরবর্তী প্রশ্ন, আই এম রিয়েলি গ্রেটফুল ড্যাশ মাই ফ্রেন্ডস ফর দেয়ার সাপোর্ট। গ্রেটফুল শব্দের পিছত কি হব পারে? কেবলমাত্র টু প্রিপারেশন হব পারে। আই এম রিয়েলি গ্রেটফুল টু মাই ফ্রেন্ডস ফর দিয়ার সাপোর্ট, গতি অপশন আমার এ শুদ্ধ উত্তর। বন্ধু বান্ধবী সকল, আজির ভিডিওর বিষয়বস্তু আপনারা কেনে পালে জানাব বলে আশা থাকি। আর যদি প্রথমবার মোট চ্যানেলটি চাই আছে, চ্যানেলটি সাবস্ক্রাইব করি বলে আশা থাকিল, আর কাকত থাকা বেল আইকনটি প্রেস করে দিলে পরবর্তী সময় মানে যান ভিডিও আপলোড করি তার নোটিফিকেশন পাই থাকি।
আর ভিডিও আমি বেশি বেশি লাইক কমেন্ট আর শেয়ার করবো। আর আজকের ভিডিওটি সম্পূর্ণকে চাওয়ার আপনাদের অপেক্ষা।